গুৱাহাটী মহানগৰ পৰিচ্ছন্ন কৰাৰ প্ৰয়াসেৰে প্ৰাগ নিউজৰ অভিযান ক্লিন গুৱাহাটী লাভ গুৱাহাটী। কিন্তু আমাৰ বিনম্ৰ আহ্বান নিয়ম ভংগ কৰা লোকসকলে শুনিছেনে? আজি আপোনাক দেখুৱাম একাংশ লোকৰ অবিবেচক কাণ্ড। এনে লোকৰ বাবে বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হয় গুৱাহাটী মহানগৰীত। গুৱাহাটী পৌৰ নিগমে এফালে মহানগৰ সৌন্দৰ্যৰ পৰিকল্পনা হাতত লৈছে, আনফালে একাংশ লোকে কদৰ্যময় কৰি পেলাইছে মহানগৰ। য'তে ত'তে পিক পেলাই লেতেৰা কৰিছে গুৱাহাটীখন। এই সকল লোকৰ দৰেই একাংশই নিয়ম ভংগ কৰি গুৱাহাটীৰ সৌন্দৰ্য ম্লান কৰাৰ লগতে বৃদ্ধি কৰিছে দুৰ্ঘটনাৰ আশংকা। এয়া চাওক গুৱাহাটী ক্লাবৰ দৃশ্য। যান বাহন আৰক্ষীয়ে দিয়া ডিভাইডাৰ ভাঙি একাংশই পথ উলিয়াই লৈছে। সেই পথেৰে চাইকেল, ৰিক্সা, ঠেলা, বাইক সকলো লৈ গৈছে নিয়ম নমনা এইসকল লোকে। এইবাৰ চাওক গণেশগুৰিৰ গণেশ মন্দিৰৰ পথৰ দৃশ্য। ইয়াতো কোনো লোকে ডিভাইডাৰ ভাঙি পথ উলিয়াই থৈছে আৰু এইসকল লোকে এনেদৰে বাইক স্কুটি লৈ পথ চমু কৰি লৈছে। এইসকল লোকৰ হাতত সময় ইমানেই তাকৰ যে 2 মিটাৰ আগুৱাই গৈ তেওঁলোকৰ ইউ টাৰ্ণ ল'বলৈও সময় নাই। এইসকলৰ বাবে তীব্ৰ যান জঁটৰ সৃষ্টি হয় মহানগৰীত, বিশৃংখল কৰি তোলে গুৱাহাটী মহানগৰ। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ গগৈৰ সৈতে ৰঞ্জিতা ৰাভা, প্ৰাগ নিউজ, গুৱাহাটী।